আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক প্ৰিপেৰেশ্যন কৰা গৈ আছো ঠিক আছে আমি লাষ্ট কেইদিনমানৰ পৰা কণ্টিনিউছলি আপোনালোকক ভিডিঅ' দি আছো অ'কে চ' আজিৰ এইটো ভিডিঅ' আপোনালোকৰ কাৰণে এটা ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' হয় আমি এই ভিডিঅ'টোত আপোনালোকৰ অসম আৰক্ষীৰ পৰীক্ষাত লাষ্ট বহু বছৰত অহা প্ৰশ্নসমূহ আমি আজিৰ এই ভিডিঅ'ত প্ৰভাইড কৰিম লগতে মই যি আপোনালোকক কমিটমেণ্ট কৰি আছিলোঁ যে আমি আপোনালোকক পি ডি এফ প্ৰভাইড কৰিম চ' অহা এক দুদিনত আপোনালোকে পি ডি এফ পাই যাব আৰু মক টেষ্টটো আমি ৰেডি কৰি আছো ঠিক আছে চ' সকলোবোৰ আপোনালোকে আপডেট পাই থাকিব আৰু লাখচ অফ ষ্টুডেণ্ট আমাৰ লগত ভালকৈ কানেক্ট কৰি তেওঁলোকে প্ৰিপেৰেচন কৰি আছে ডেটছ ৱাই মই বহুত বেছি হেপ্পী এণ্ড থেংক ইউ চ' মাচ আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ এণ্ড আপোনালোকক আৰু এটা মই কথা ক'ব বিচাৰোঁ যে আপোনালোকে এই যি দুই তিনিমাহ আছে একদম মাথা বেয়া কৰি দিয়ক চিধা খোলা ঠিক আছে মাথা বেয়া কৰি দিয়ক অ'কে চ' বেছি কথা নকওঁ চিধা হওক প্ৰশ্ন নাই আগবাঢ়োঁ প্ৰশ্ন চাওঁ আমি অ'কে ইয়াত আপোনালোকৰ সন্মুখত প্ৰথম প্ৰশ্নটো কি আছে যে বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল ফাৰ্ষ্ট প্ৰশ্নটো সুধিছে আৰু এতিয়া এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ঠিক আছে আৰু এই ইম্পৰ্টেণ্ট প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপুনি আমাক কমেণ্টত জনাওক যে বৰপেটা সত্ৰ কোনে প্ৰতিষ্ঠা কৰিছিল শংকৰদেৱে নে মাধৱদেৱে নে মথুৰা দাস বুঢ়া এটা ইয়াৰ পিছত আছে দামোদৰদেৱ কোনে বরপেটা সত্র স্থাপন করেছিল মোস্ট ইম্পর্টেন্ট কুশন হয় আর পৰীক্ষাত আসছেও এই প্রশ্ন ঠিক আছে সো ডেটস হয় আমি ইনক্লুড করছো ওকে আপনি এই প্রশ্নের উত্তর আমার কমেন্টত জানাব এই আপনার কারণে রাখি আগলে আগবাও আর নেক্সট প্রশ্ন সব ইয়াদ সব কুয়েশন নম্বর টু আছে এন্ড এই কি কিছু এক সেকেন্ড এই কি চাওক যে হুইচ অফ দ্য ফলোয়িং সত্রা ইজ ফেমাছ ফর দ্য মাস্ক মেকিং ট্রেডিশন অর্থাৎ মুখাশিল্পৰ বাবে নিম্নলিখিত কোনটো সত্ৰ বিখ্যাত মুখাশিল্প অৰ্থাৎ মাস্ক মেকিং ঠিক আছে মুখত লগোৱা মাস্ক মেকিং ঠিক আছে মাস্ক মেকিঙৰ বাবে নিম্নলিখিত কোনটো সত্ৰ বিখ্যাত হয় ঠিক আছে ইয়াত প্ৰথমত আছে যে বৰদোৱা বৰপেটা চামাগুৰি আৰু গড়মূৰ কোনটো সত্ৰ মাস্ক মেকিঙৰ বাবে ফেমাছ হয় আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো অপশ্যন নম্বৰ চি অৰ্থাৎ চামাগুৰি সত্ৰ ঠিক আছে চামগুৰি বা চামাগুৰি সত্ৰ কোৱা হয় চামগুৰি বা চামাগুৰি সত্ৰ মাস্ক মেকিঙৰ বাবে ফেইমাছ হয় চ' মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন আপোনাৰ পৰীক্ষাত আহিব পাৰে এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন অ'কে আগলৈ আগবঢ়ামি ইয়াত চাওক নেক্সট কুৱেশ্যন আপোনাৰ সন্মুখত আছে এই কুৱেশ্যনটোত কি সুধিছে যে কুষান গান কোন ঠাইত জনপ্ৰিয় কুষান গান কোন ঠাইত জনপ্ৰিয় ইন হুইচ এৰিয়া কুষান গান পপুলাৰ কুশান গান কোন ঠাইত জনপ্ৰিয় আপোনালোকে যদি চাই বৰপেটাত নহয় আহ গোৱালপাৰা ইজ দা ৰাইট আনচাৰ অৰ্থাৎ গোৱালপাৰাত কুষান গান আহ জনপ্ৰিয় বুলি আমি সকলোৱে গম পাওঁ ঠিক আছে চ' এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন মনত ৰাখিব আগলৈ আগবঢ়ো নেক্সট কুৱেশ্যন চব অ'কে ইয়াত নেক্সট প্ৰশ্নটো আপোনাৰ সন্মুখত আছে যে আহোম ৰাজা জয়দোষ সিংহই কোনটো সত্ৰ স্থাপন কৰিছিল জয়দোষ সিংহই এটা সত্ৰ স্থাপন কৰিছিল চ' এই প্ৰশ্নটো সুধিছে যে কোনটো সত্ৰ স্থাপন কৰিছিল আউনীআটী সত্ৰ ইয়াৰ পিছত আছে কুৰুৱাবাহী সত্ৰ দক্ষিণপাট সত্ৰ আৰু বৰপেটা সত্ৰ কোনটো সত্ৰ স্থাপন কৰিছিল জয়দশ সিংহই চ' এইটোৰ ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এইটোৰ প্ৰশ্নটো আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিব অপশ্যন নম্বৰ এ অৰ্থাৎ আউনীআটী সত্ৰ মনত ৰাখিব কুৱেশ্যন নম্বৰ ফ'ৰৰ শুদ্ধতৰ দ'ব অপশ্যন নম্বৰ এ অৰ্থাৎ আউনীআটী সত্ৰ জয়দশ সিংহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিল আৰু এই আউনীআটী সত্ৰটো কোনটো অসমৰ কোনটো জিলাত মনত ৰাখিব মাজুলীত ঠিক আছে মাজুলীত আউনীআটী সত্ৰটো অৱস্থিত আৰু ইয়াত চাওক ল'কেটেড ইন দ্য মাজুলী ইয়াত ইম্পৰ্টেণ্ট পইণ্টছত আছেই অলৰেডি ঠিক আছে চ' আপোনালোকে দেখিবলৈ পাইছে এণ্ড দেন ইয়াত আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আছে যে জয়দোশ সিংহ পপুলাৰলি কি বুলি জনা যায় জয়দোশ সিংহক আমি আৰু কি নামেৰে জানো জয়দশ সিংহক আমি ভগনীয়া ৰজা বুলিও গম পাওঁ ঠিক আছে ভগনীয়া ৰজা বুলিও আমি গম পাওঁ জয়দোশ সিংহক এইটো প্ৰশ্ন আহিছিল পৰীক্ষাত ঠিক আছে চ' এইটো আপোনালোকে মনত ৰাখিব আৰু মাজুলীত এই আউনীআটী সত্ৰটো স্থাপিত কৰা হৈছে জয়দোষ সিংহৰ দ্বাৰা অ'কে আগলৈ আহিব ইয়াত চাওক নেক্সট প্ৰশ্ন আছে এই প্ৰশ্নটো কি উঠিছে যে এ হাছা উৎসৱ কোন জাতিৰ কোন জাতিয়ে উদযাপন কৰে হাছা কোন জাতিয়ে উদযাপন কৰে আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি অৰ্থাৎ কাৰ্বি জনজাতিৰ লোকসকলে কাৰ্বি ট্ৰাইবছৰ লোকসকলে হাছা নামৰ উৎসৱটো পালন কৰে অ'কে এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন আপোনাৰ পৰীক্ষাত আহিব পাৰে নেক্সট আমি চাওঁ ইয়াত চাওক নেক্সট প্ৰশ্নটো আছে ছয় নম্বৰ প্ৰশ্ন আৰু এই প্ৰশ্নটো কি সুধিছে যে পৰাগ উৎসৱ কোন জনজাতিৰ আহ উদযাপন কৰা হয় কোন জনজাতিৰ পৰা পৰা পৰাগ যিটো উৎসৱ আহ এই উৎসৱটো কোনটো জনজাতিৰ দ্বাৰা পালন কৰা হয় চাওক প্ৰশ্ন বেলেগ বেলেগ ধৰণে আহিব পাৰে যে এই প্ৰশ্নটো ইয়াত সুধিছে যে পৰা উৎসৱটো কোন জনজাতিৰ দ্বাৰা পালন কৰা হয় প্ৰশ্ন শুদ্ধ হৈছে মিচিং জনজাতিৰ প্ৰশ্ন আহিব পাৰে যে মিচিং জনজাতিৰ দ্বাৰা তলত দিয়া কোন কোন উৎসৱ পালন কৰা হয় এনেকুৱা প্ৰশ্ন আহি যাব পাৰে চ' আপোনালোকে মনত ৰাখিব গোটেইকেইটা ভালকে মনত ৰাখিব ঠিক আছে আগলৈ আগবঢ়ো আমি আৰু নেক্সট প্ৰশ্ন চাওক ইয়াত চাওক নেক্সট প্ৰশ্ন কি আছে যে মধুপুৰ সত্ৰ ক'ত অৱস্থিত মধুপুৰ সত্ৰটো কোনটো ঠাইত অৱস্থিত ৱেৰ ইজ মধুপুৰ সত্ৰ চিটুৱেটেড ধুবুৰী ইয়াৰ পিছত আছে কোকৰাঝাৰ বঙাইগাঁও আৰু নিউ জলপাইগুৰি মধুপুৰ সত্ৰটো কোনটো ঠাইত অৱস্থিত হয় আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো যদি আপোনালোকে ভালকে অপশ্যন নম্বৰ বি হব অৰ্থাৎ কোচবিহাৰত মধুপুৰ সত্ৰটো কোচবিহাৰত অৱস্থিত এইটো মনত ৰাখিব ঠিক আছে আৰু এইটো পৰীক্ষাত আহে আৰু এই গোটেইকেইটা প্ৰশ্ন আপোনাৰ অহা পৰীক্ষাৰ বাবে মষ্ট ইম্পৰ্টেণ্ট হয় এই প্ৰশ্নসমূহ যোৱা পৰীক্ষাসমূহত আহি গৈছে চ' সেইকাৰণে ইনক্লুড কৰিছো মই অকে নেক্সট চাওক নেক্সট প্ৰশ্নত কি সুধিছে যে মাধৱদেৱে ৰচিত বৰগীতৰ সংখ্যা কিমান মাধৱদেৱে বৰগীত কিমান ৰচনা কৰিছিল মাধৱদেৱে বৰগীতৰ সংখ্যা ওৱান নাইনটি ওৱান মনত ৰাখিব এশ একানব্বৈ বৰ মাধৱদেৱে ৰচনা কৰা বৰগীতৰ সংখ্যা হাউ মেনী বৰগীত ৱাই কম্প'জ বাই মাধৱদেৱ এণ্ড ইটছ ওৱান নাইণ্টি ওৱান মনত ৰাখিব কুৱেশ্যন নম্বৰ এইটৰ শুদ্ধ উত্তৰটো হয় নেক্সট আমি আগলৈ আগবাঢ়ো ইয়াত চক নেক্সট প্ৰশ্নটো কি আছে যে হোলী কোন সত্ৰত মুখ্য উৎসৱ হিচাপে উদযাপন কৰা হয় হোলীটো হোলীটো কোনটো সত্ৰত মুখ্য উৎসৱ হিচাপে উদযাপন কৰা হয় মধুপুৰ দিছে বৰপেটা গড়মূৰ আৰু আউনীআটী সত্ৰ এই গোটেইকেইটা সত্ৰৰ ভিতৰত কোনটো সত্ৰত হোলীক মুখ্য উৎসৱ হিচাপে পালন কৰা হয় শুদ্ধটো ৰ'ব অপশ্যন নম্বৰ বি অৰ্থাৎ বৰপেটা সত্ৰত মনত ৰাখিব বৰপেটা সত্ৰত হোলীক এটা মুখ্য উৎসৱ হিচাপে পালন কৰা হয় অ'কে আগলৈ আগবঢ়ো নেক্সট প্ৰশ্ন ইয়াত চাওক নেক্সট প্ৰশ্নটো আছে নেক্সট প্ৰশ্নত কি সুধিছে যে বিখ্যাত সংস্কাৰক পীতাম্বৰদেৱ গোস্বামী কোন সত্ৰৰ অধিকাৰী আছিল বিখ্যাত সংস্কাৰক পিতাম্বৰ দেৱ গোস্বামী কোন সত্ৰৰ অধিকাৰী আছিল এই প্ৰশ্নটো সুধিছে আৰু শুদ্ধ উত্তৰটো অৰ্থাৎ গড়মূৰ সত্ৰ গড়মূৰ সত্ৰৰ অধিকাৰী আছিল পিতাম্বৰদেৱ মনত ৰাখিব প্ৰশ্নটো ওলটাকে সুধি দিব পাৰে যে গড়মূৰ সত্ৰৰ অধিকাৰী কোন আছিল তলত দিয়া কোন গড়মূৰ সত্ৰৰ বিখ্যাত সংস্কাৰক অধিকাৰী আছিল চ বিখ্যাত সংস্কাৰক পিতাম্বৰ দেৱ গোস্বামী আহ গড়মূৰ সত্ৰৰ অধিকাৰী আছিল অ'কে যে নেক্সট কুৱেশ্যন শংকৰদেৱে ক'ত জন্ম প্ৰথমে স্থাপন কৰিছিল শংকৰদেৱে স্থাপন কৰিছিল প্ৰশ্ন আহিব পাৰে আৰু ইয়াত জন্ম আহিছে জন্ম অহা নাই কিন্তু মোৰ মুখলৈ আহি গৈছে সেইকাৰণে মই কৈ দিওঁ শংকৰদেৱৰ জন্ম কেতিয়া হৈছিল ফৰটিন ফৰ্টি নাইন অৰ্টিটো আপোনালোকে মনত ৰাখিব ঠিক আছে এইটো আহে পৰীক্ষাত চ' ডেটছ হয় আপোনালোকৰ আপোনালোকৰ লাগি আছে যে বহুত ইজি হয় বাট ইটছ ইম্পৰ্টেণ্ট অ'কে শংকৰদেৱে ক'ত প্ৰথমে সত্ৰ স্থাপন কৰিছিল আৰু এইটো আপোনালোকে সকলোৱে জানে অপশ্যন নম্বৰ এটেনচাৰ অৰ্থাৎ বৰদোৱাত অসমে অসমৰ মহাপুৰুষ শংকৰদেৱে প্ৰথমে সত্ৰ স্থাপন কৰিছিল ঠিক আছে নেক্সট ইয়াত চাওক কি প্ৰশ্ন সুধিছে যে শংকৰদেৱৰ মৃত্যু ক'ত হৈছিল শংকৰদেৱৰ মৃত্যু ক'ত হৈছিল শংকৰদেৱৰ মৃত্যু ক'ত হৈছিল প্ৰশ্নটোত সুধিছে আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো যদি আপোনালোকে এই তিনিটা সত্ৰ চাই এই তিনিটাৰ ভিতৰতো ক'তো হোৱা নাছিল মধুপুৰ সত্ৰত শংকৰদেৱৰ মৃত্যু হৈছিল অপশ্যন নম্বৰ এ শুদ্ধ উত্তৰ হ'ব ঠিক আছে মনত ৰাখিব নেক্সট চাওক ইয়াৰ থাৰ্টিন নম্বৰ কুৱেশ্যন নাম গোসা কোনে ৰচনা কৰিছিল এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু বহুবাৰ পৰীক্ষাত আহিছে আৰু আমি সকলোৱে জানো যে নাম গোসা কোনে প্ৰৱৰ্তন ৰচনা কৰিছিল সু ৰোধ নাম গোসা আৰু এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ অৰ্থাৎ শ্ৰী মাধৱদেৱে শ্ৰী শ্ৰী মাধৱদেৱে আহ নাম গোসা ৰচনা কৰিছিল ঠিক আছে মনত ৰাখিব ইয়াত চাওক ইয়াৰ পিছৰ প্ৰশ্নটো আহিছে যে কাৰেঙৰ লিগিৰি কোনে ৰচনা কৰিছিল মষ্ট ইম্পৰ্টেণ্ট এটা প্ৰশ্ন হয় ঠিক আছে মষ্ট ইম্পৰটেণ্ট হয় কাৰেঙৰ লিগিৰি আহ এইটো কোনে ৰচনা কৰিছিল কাৰেঙৰ লিগিৰি এইটো কোনে ৰচনা কৰিছিল অপশ্যন নম্বৰ চি অৰ্থাৎ জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কাৰেঙৰ লিগিৰি জ্যোতিপ্ৰসাদ আগৰৱালাৰ ৰচনা কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাৰ বিষয়ে বহু প্ৰশ্ন আহে চ' ভালকে মনত থাকিব নাইনটিন থাৰ্টি ফাইভ চনত জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰথম বোলছবি আৰু অসমৰ প্ৰথম ছবি জয়মতী প্ৰকাশ পাইছিল ঠিক আছে এইটো পৰীক্ষাত আহে ছ' ডেটছ মই কৈছোঁ জয়মতী কেতিয়া প্ৰকাশ পাইছিল নাইনটিন থাৰ্টি ফাইভত এণ্ড জ্যোতিপ্ৰসাদ আগৰৱালাৰে দ্বিতীয় ছবি নাইনটিন থাৰ্টি নাইন চনত প্ৰকাশ পাইছিল ইন্দ্ৰমালতী ঠিক আছে এইটো আপোনালোকে মনত থাকিব ইন্দ্ৰমালতী জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বিতীয় ছবি আছিল আৰু নাইনটিন থাৰ্টি নাইন চনত প্ৰকাশ পাইছিল চ' এই মনত ৰাখিব আৰু জ্যোতিপ্ৰসাদ আগৰৱালাৰ বিষয়ে প্ৰশ্ন আহে চ' ডেটছ ইম্পৰ্টেণ্ট হয় আৰু কাৰেঙৰ লিগিৰিও জ্যোতিপ্ৰসাদ আগৰৱালাই ৰচনা কৰিছিল অ'কে ইয়াত ইয়াৰ পিছত প্ৰশ্নটো আছে যে নাইনটিন থাৰ্টি ফাইভ চনত কোনখন অসমীয়া চলচ্চিত্ৰ মুক্তি পাইছিল ইয়াত চাওক জাষ্ট মই কৈছো আপোনালোকক যে জয়মতী এইটো নাইনটিন থাৰ্টি ফাইভ চনত মুক্তি পাইছিল আৰু ইন্দ্ৰ মালতী এই দুয়োটাৰ বিষয়ে আহে বিশেষকৈ ইন্দ্ৰমালতী নাইনটিন থাৰ্টি নাইনত আৰু দুয়োটাৰে পৰিচালক আছিল জ্যোতিপ্ৰসাদ আগৰৱালা মনত ৰাখিব দুয়োটাৰে পৰিচালক আছিল কোন জ্যোতিপ্ৰসাদ আগৰৱালা ঠিক আছে জ্যোতিপ্ৰসাদ আগৰলা আছিল দুইটাৰে পৰিচালক জয়মতী আৰু ইন্দ্ৰমালতী নেক্সট চাওক ইয়াত এই প্ৰশ্নটোত কি সুধিছে কুৱেশ্যন নম্বৰ ছিক্সটিন বাগৰুম্বা কোন জনজাতিৰ নৃত্য বাগৰুম্বা কোন জনজাতিৰ নৃত্য কুৱেশ্যন নম্বৰটো হ'ব অপশ্যন নম্বৰ চি অৰ্থাৎ বড়ো জনজাতিৰ নৃত্য ঠিক আছে বড়ো জনজাতিৰ নৃত্য হৈছে বাগৰুম্বাটো মনত ৰাখিব এইটো পৰীক্ষাত আহে আগলৈ আমি আগবাঢ়ো নেক্সট চাওক এই প্ৰশ্নটোত কি সুধিছে নেক্সট প্ৰশ্ন যে নিম্নিত কোন ঠাই পেট্ৰলিয়াম খণ্ডৰ সৈতে সম্পৰ্কিত নহয় দুলীয়াজান পেট্ৰলিয়াম খণ্ডৰ সৈতে সম্পৰ্কিত নাজিৰা বঙাইগাঁও মাৰ্ঘী এতিয়া তিনিটা দিছে আমি সকলোৱে গম পাওঁ নাজিৰা বঙাইগাঁও এই দুয়োটাই পেট্ৰলিয়াম খণ্ডৰ লগত জড়িত বাট আহ মাৰ্ঘেৰিট এইটো কয়লাৰ লগত সম্পৰ্কিত মনত ৰাখিব ঠিক আছে মাৰ্ঘেৰিতা কয়লাৰ লগত সম্পৰ্কিত কুৱেশ্যন নম্বৰটিনত শুদ্ধটো ৰব অপশ্যন নম্বৰ ডি অৰ্থাৎ মাৰ্ঘেৰিটা কয়লাৰ লগত সম্পৰ্কিত বাকী তিনিটাত দুলিয়াজান নাজিৰা আৰু বঙাইগাঁও এই তিনিটাই পেট্ৰলিয়াম খণ্ডৰ লগত জড়িত আপোনালোক সকলোৱে জানে কম বেছি নেক্সট ইয়াত চক নেক্সট প্ৰশ্নত কি সুধিছে নিম্নক্ষিত কোনখন ইউনেস্কো স্বীকৃতি ঐতিহ্য ক্ষেত্ৰ মাজুলী নদ্বীপ এইটো ইউনেস্ক স্বীকৃত ঐতিহ্য ক্ষেত্ৰ নহয় কামাখ্যা টেম্পুল এইটো ইউনেস্ক স্বীকৃত ঐতিহ্য ক্ষেত্র নহয় মানাহ রাষ্ট্রীয় উদ্যান ইউনেস্কো স্বীকৃত ঐতিহ্য ক্ষেত্র হয় ঠিক আছে মানাহ রাষ্ট্রীয় উদ্যান কিমান চন ঘোষণা করা হৈছিল 1985ত ইউনেস্কোৰ দ্বাৰা মানাহ আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক ঠিক আছে মানাহ আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক আপোনাৰ ফাইভ চনত ইউনেস্কোৰ দ্বাৰা वर्ल्ड হেরিটেজ সাইট হিচাপে গুহনা কৰা হৈছিল সেমনত ৰাখিব ঠিক আছে আগলে আকৌ সন্মুখত মাধৱদেৱৰ জন্ম ক'ত হৈছিল মাধৱদেৱৰ জন্ম ক'ত হৈছিল বৰদোৱাত কোচবিহাৰত আৰু গড়মূৰ হৈছিল অপশ্যন নম্বৰ চি অৰ্থাৎ মনত ৰাখিব লেটেকু পুখুৰীত মাধৱদেৱৰ জন্ম হৈছিল ইম্পৰ্টেণ্ট প্ৰশ্ন পৰীক্ষাত আহিব পাৰে আমি আগলৈ আগবাঢ়ো নেক্সট প্ৰশ্ন চাওক ইয়াত নেক্সট প্ৰশ্নটো আপোনাৰ সন্মুখত আছে যে দুহেজাৰ একৈশ বাইশ বৰ্ষৰ অসমৰ বাজেট কোনে দাখিল কৰিছিল হিমন্ত বিশ্ব শৰ্মাই দাখিল কৰিছিল অজন্তা নেওগে দাখিল কৰিছিল অপশ্যন নম্বৰ বি টো শুদ্ধোত্তৰ অজন্তা নেওগে অসমৰ দুই হাজাৰ একৈশ বাইশ চনৰ যি ফাইনেন্সিয়েল বাজেট অৰ্থাৎ অসমৰ যি বাজেট আছিল সেয়া দাখিল কৰিছিল কোনে অজন্তা নেওগে বিত্তমন্ত্ৰী অজন্তা নেওগে মনত ৰাখিব বিশ নম্বৰ প্ৰশ্ন শুদ্ধ উত্তৰটো অপশ্যন নম্বৰ বি হয় আগলৈ আগবাঢ়ি নেক্সট ইয়াত প্ৰশ্ন আছে যে বেজবৰুৱাৰ কবিতা পুথিখনৰ নাম কি বেজবৰুৱাৰ কবিতা পুথি কোনখন আছিল পদুমকৌৰী জয়মতী বেলিমাৰ আৰু কদমকলি এই তিনিটা চাৰিটাৰ ভিতৰত কোনটো শুদ্ধোত্তৰ হ'ব কদমকলি এইটো আছিল বেজবৰুৱাৰ কবিতাপুথি মনত ৰাখিব বেজবৰুৱাৰ কবিতা পুথিখনৰ নাম কি প্ৰশ্ন আহে চ' কদমকলি নেক্সট আমি থওঁ ইয়াৰ পিছৰ প্ৰশ্নটো ইয়াত আছে যে শিৱসাগৰ শিৱসাগৰৰ দিশমুখৰ শৰাগুৰি চাপৰিত কোন ব্যক্তিৰ সমাধি অৱস্থিত চাওক বিষ্ণুপ্ৰসাদ ৰাভা এইওৰ সমাধিস্থল অৱস্থিত নহয় শিৱসাগৰৰ দিশৌমুখৰ আহ শৰাগুৰি চাপৰিত অকে ইয়াৰ পিছত আছে স্বৰ্গদেউ চুকাফা ইয়াৰ পিছত আছে আজান পীৰ আৰু শ্ৰীমন্ত শংকৰদেৱ এই তিনিজনৰ ভিতৰত আপোনাৰ কনফিউজ লাগিব পাৰে দ্য ৰাইট আনচাৰ উইল বি অপশ্যন নম্বৰ চি অৰ্থাৎ আজান পীৰ আজান পীৰৰ দৰগা বা আজান পীৰৰ আহ যি সমাধিস্থল সেয়া আছে শিৱসাগৰৰ দিশৌমুখৰ শৰগুৰি চাপৰিত আছে মনত ৰাখিব শৰাগুৰি চাপৰিত অকে নেক্সট আমি চাওক ইয়াত নেক্সট প্ৰশ্নটো আছে যে চুকাফাই অসমত কেতিয়া প্ৰৱেশ কৰিছিল এইটো বহুত বেছি ইজি হয় অপশ্যন নম্বৰ বি অৰ্থাৎ টুৱেলভ টুৱেণ্টি এইটত টুৱেলভ টুৱেণ্টি এইটত চুকাফাই অসমত প্ৰৱেশ কৰিছিল আৰু টুৱেলভ ফিফটি থ্ৰি চনত টুৱেলভ ফিফটি থ্ৰী চনত তেওঁলোকে চৰাইদেউত ঠিক আছে চৰাইদেউত চুকাফাই প্ৰথমে তেওঁলোকৰ স্থায়ী ৰাজধানী পাতিছিল এইটো মনত ৰাখিব আপোনালোকে ঠিক আছে স্থায়ী ৰাজধানী পাতিছিল চুকাফাই প্ৰথমে ক'ত চৰাইদেউত কিমান চনত টুৱেলভ ফিফটি অসমত প্ৰৱেশ কৰিছিলে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কোন চনত স্থাপিত হৈছিল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থাপনা কেতিয়া হৈছিল ফ'ৰ্টি এইট চনত ঠিক আছে নাইনটিন ফ'ৰ্টি এইটত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ স্থাপনা কৰা হৈছিল এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন আপোনাৰ পৰীক্ষাত আহিব পাৰে চ' বন্ধু বান্ধৱীসকল আজিৰ এইটো ভিডিঅ' আমি ইয়াতে সমাপ্ত কৰিব বিচাৰিছোঁ যদি আপুনি ভিডিঅ'টো কেইটা যদি আপুনি প্ৰশ্নকেইটা ভাল পাইছে নিশ্চয় লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰি আপুনি ক'তো নাযাব বিকজ এটা এটা ছাবস্ক্ৰাইবাৰ আমাক বহুত বেছি মটিভেট কৰে এণ্ড অলছ' আপুনি এই ভিডিঅ'টো লাইক কৰক চেনেল ছাবস্ক্ৰাইব নকৰি আপুনি ক'তো নাযাব লগতে কমেণ্ট কৰক আপোনাক যিটো প্ৰথম প্ৰশ্নটো আপোনাক সোধা হৈছে তাৰ কমেণ্ট কৰি উত্তৰ দিয়ক লগতে আপোনাৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়ক যাতে তেওঁলোকে কিবা ভাল শিকিব পাৰে আৰু আপোনালোকৰ পি ডি এফ আপোনালোকৰ মক টেষ্ট সেয়া ৰেডি হৈ আছে অ'কে আৰু আপোনালোকৰ কিবা যদি পাৰ্চনেল কুৱেশ্যন থাকে তেনেহ'লে মোৰ এইটো নাম্বাৰত আপোনালোকে সুধিব পাৰে ছেভেন জিৰ' এইট ছিক্স নাইন টু ফ'ৰ টু ছিক্স ফ'ৰ এণ্ড দিছ ইজ আৱাৰ অফিচিয়েল নাম্বাৰ আপোনালোকে আমাক কণ্টেক্ট কৰিব পাৰে আপোনালোকৰ কিবা পাৰ্চনেল প্ৰব্লেম হ'লে বা যিকোনো ধৰণৰ প্ৰব্লেম হ'লে আপুনি আমাক সুধিব পাৰে থেংক ইউ ছ' মাছ আজি এইটো ভিডিঅ' ইমানখিনি চোৱাৰ বাবে আপোনাৰ লগত আমি আকৌ লগ পাম আৰু এটা ইম্পৰ্টেণ্ট ভিডিঅ' সৈতে তেতিয়ালৈকে আপুনি আমাৰ লগত জড়িত হৈ থাকক এতিয়ালৈকে ছাবস্ক্ৰাইব নকৰিলে ছাবস্ক্ৰাইব কৰক লগতে যদি প্ৰব্লেম হয় এই নাম্বাৰটো আপুনি লিখি লওক বা স্ক্ৰীণশ্বট কৰি লওক Thank you so much again. Enjoy.